শিৱসাগৰত অনংগ মোহন সাংস্কৃতিক গোষ্ঠীৰ উদ্যোগত আৰম্ভ হৈছে সদৌ অসম ভাওনা সমাৰোহ। শিৱসাগৰ জিলাৰ ধিতাইপুখুৰী অঞ্চলৰ অনংগ মোহন সাংস্কৃতিক গোষ্ঠীৰ জন্মলগ্নৰ প্ৰথমটো বৰ্ষতে উদ্যোগ গ্ৰহণ কৰি মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাৰ অনুপম সৃষ্টি ভাওনাৰ জৰিয়তে ধৰ্ম, সংস্কৃতি আৰু আধ্যাত্মিক চিন্তা প্ৰসাৰতাৰ উদ্দেশ্য আগত ৰাখি অবিভক্ত শিৱসাগৰ জিলাৰ ৰাইজৰ সহযোগত জিলাখনৰ বিভিন্ন প্ৰান্তৰ ছয়ভাগী নামঘৰত আয়োজন কৰা হৈছে সদৌ অসম ভাওনা সমাৰোহ। গুৰুজনাৰ ভাৱৰাশিক নৱমূল্যায়ন কৰি বিশ্ব দৰবাৰত প্ৰতিষ্ঠিত কৰাৰ মানসেৰে শিৱসাগৰ জিলাৰ ধিতাইপুখুৰীৰ অনংগ মোহন সাংস্কৃতিক গোষ্ঠীয়ে জন্মলগ্নৰ প্ৰথম বৰ্ষতে 24 অক্টোবৰৰ পৰা 30 অক্টোবৰলৈকে এখনি সদৌ অসম ভাওনা সমাৰোহ 7-দিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে অনুষ্ঠিত কৰিছে। শিৱসাগৰ আৰু চৰাইদেউ জিলাৰ মুঠ ছয়ভাগী নামঘৰত ভ্ৰাম্যমান হিচাপে এই সদৌ অসম ভাওনা সমাৰোহ 12খনকৈ ভাওনা প্ৰদৰ্শিত কৰা হ'ব। এই সমাৰোহৰ প্ৰথম দিনা 24 অক্টোবৰত পতাকা উত্তোলনেৰে কাৰ্যসূচীৰ শুভাৰম্ভ কৰে উদযাপন সমিতিৰ সভাপতি ৰমেন দত্তই। প্ৰথম দিনা ভাওনা উদ্বোধনৰ পিছতেই গোলাঘাট গুঞ্জমালী সাংস্কৃতিক গোষ্ঠীয়ে উৰ্বৰেখীৰ অভিহাস, দুৰ্বাসাৰ দৰ্পচূৰ্ণ আৰু শিৱসাগৰৰ ত্ৰিমূৰ্তি শিল্পী সমাজে কুশবৰ্জন ভাওনা পৰিৱেশন কৰে। দ্বিতীয় দিনা নাজিৰা সুদৰ্শন নাট্যগোষ্ঠীৰ দ্বাৰা শকুনিৰ প্ৰতিহুত, দুৰ্যোধনৰ উৰুভংগ আৰু শিৱসাগৰ অনিৰুদ্ধ শিল্পী সমাজৰ দ্বাৰা অম্বাৰ দেহত্যাগ ভাওনা পৰিৱেশন কৰে। ঠিক সেইদৰেই তৃতীয় দিনা শিমলুগুৰি কেন্দ্ৰীয় নামঘৰত যোৰহাটৰ শিল্পী সমাজে হিন্দুমুনিৰ পিতৃভক্তি দশৰথৰ স্বৰ্গ উদ্ধাৰ আৰু যোৰহাট কৃষ্ণ শংকৰ শিল্পী সমাজে বিপ্ৰদামোদৰ আখ্যান ভাওনা ভাগি প্ৰদৰ্শন কৰে। শিৱসাগৰ জিলাৰ লগতে চৰাইদেউ জিলাৰ বিভিন্ন প্ৰান্তত বিশেষকৈ ছয়ভাগী নামঘৰত ভাওনা সমাৰোহ উদযাপন কৰাক লৈ সকলোৰে মাজত বৰ্তমান সময়ত চৰ্চা হোৱা পৰিলক্ষিত হৈছে আৰু এই প্ৰতিযোগিতামূলক ভাওনা চাবৰ বাবেও অজস্ৰ লোকৰ সমাহাৰ হোৱা দেখিবলৈ পোৱা গৈছে। আৰু অবিভক্ত শিৱসাগৰ জিলাৰ ছয়ভাগী নামঘৰত আমি 7-দিনীয়া কাৰ্যসূচী অনুষ্ঠিত কৰিছো। আজি তৃতীয় দিনাৰ কাৰ্যসূচী চলি আছে। প্ৰথম দৰ্শনীত এয়া আপোনালোকে দেখিবলৈ পাইছে যে হিন্দুমণি পিতৃভক্তি দশৰথ স্বৰ্গ উদ্ধাৰ নাটভাগি পৰিৱেশন কৰিছে আৰু ইয়াৰ পাছত যিভাগী নাট হ'ব সেইভাগী হ'ল বিপ্ৰ দামোদৰ আখ্যান দন্তবক্ৰৰ মুক্তিলাভ। বিভিন্ন স্থানত আমি এই অনুষ্ঠানভাগে আয়োজন কৰিছোঁ। দৰিকা বৰনামঘৰত প্ৰথম দিনাৰ কাৰ্যসূচী, দ্বিতীয় দিনাখন শ্ৰীপুৰ নপাম সাৰ্বজনীন নামঘৰ, আজি তৃতীয় দিনাখন শিমলুগুৰি কেন্দ্ৰীয় নামঘৰত আমি এই অনুষ্ঠান ভাগি কৰিছোঁ। অহাকালিলৈ লোনপুৰীয়াত চতুৰ্থ দিনাৰ কাৰ্যসূচী অনুষ্ঠিত হ'ব। ৰাইজৰ বিপুল সঁহাৰি আমাক সঁচাকৈ উৎসাহিত কৰিছে। ৰাইজৰ সঁহাৰিত আমি সাহস লাভ কৰিছোঁ। আমি অনংগ মোহন সাংস্কৃতিক গোষ্ঠী প্ৰথম বাৰ্ষিক প্ৰতিষ্ঠা দিৱসৰ লগত সংগতি ৰাখি যিহেতু এই ভাওনা প্ৰতিযোগিতা ভাগে অনুষ্ঠিত কৰিছোঁ, সেয়ে বিভিন্ন স্থানতে এটা প্ৰত্যক্ষমী পদক্ষেপ লৈ নামঘৰৰ ভাওনা আমি নামঘৰে ৰাখিবৰ বাবেই আমাৰ এই চেষ্টা চলাই আহিছোঁ। আৰু আমি এই আপাহতে আপোনালোকৰ জৰিয়তে সমূহ ৰাইজলৈ ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু আমাৰ ফালৰ পৰা কৃতজ্ঞতা হৰাই আগবঢ়াইছোঁ।